Welcome to CareerClass. আজি আমি কথা পাতিব গৈ আছো মেজাৰমেণ্ট অফ আনএমপ্লয়মেণ্টৰ বিষয়ে। আনএমপ্লয়মেণ্টক ইণ্ডিয়াত কেনেকৈ মেজাৰ কৰা হয়? অকল মেজাৰমেণ্টে নহয়, তাৰ লগত আনুষংগিক বা তাৰ লগত ৰিলেটেড কেইবাটাও এছপেক্টছ অফ আনএমপ্লয়মেণ্ট আমি চাম। এণ্ড উইল ফিনিছ উইথ এ ৱে ফৰৱাৰ্ড। না এই টপিকটো মই কিয় লৈছোঁ? চাওক, ৰিচেণ্টলি আপোনালোক সকলোৱে জানে যে এটা ছিকিউৰিটি ব্ৰিচ হৈছিলে পাৰ্লিয়ামেণ্টত। আৰু সেই ছিকিউৰিটি ব্ৰিচটোৰ পিছত তাৰ যিকেইজনে ছিকিউৰিটি ব্ৰিচ কৰিছিলে তেওঁলোকে আনএমপ্লয়মেণ্ট ইছ্যুটো উঠাইছিলে, ৰাইট? চ' লেট আছ গো এহেড। আমি লাহে লাহে বুজি পাম গোটেই এছপেক্টবিলাক। These are articles, very recent articles. Unemployment challenge resurfaces amid parliament attack. But will it affect voters' choices? Second dot ki koise? Parliament security breach. Raising voice against unemployment is not treason, says mastermind Lalit Jha's father. Lalit Jha kun asile? A security breach to teo involved asile. Third to ki are graduates facing unemployment. It was a Hindu article. Okay. Now, news to nuki. So, দুজন মানুহে এণ্টাৰ কৰিলে লোকসভা আৰু তেওঁলোকে এই য়েল্ল' গেছবিলাক স্প্ৰে কৰিছিলে কেনিষ্টাৰৰ পৰা। This was a way of protest and demonstration. বাকী দুজনে কি কৰিলে, আউটছাইড অফ দ্য পাৰ্লিয়ামেণ্ট থিয় হ'ল আৰু কিছুমান শ্লোগান শাউট কৰিলে আৰু স্প্ৰে কৰিলে গেছ ফ্ৰম চিমিলাৰ কেনিষ্টাৰ্ছ। তেনেকুৱা কেনিষ্টাৰ্ছ কিছুমানৰ পৰা গেছ তেওঁলোকে উলিয়ালে আৰু য়েল্ল' কালাৰ সেইটো গেছ আছিলে। তাৰ লগত ছিকিউৰিটি অফ পাৰ্লিয়ামেণ্ট ৰিলেটেড বহুত কুৱেশ্যনছ এৰাইজ হ'ল। কিন্তু চিমিলাৰলি এই ইছ্যুটো আকৌ এবাৰ হাইলাইট হ'ল, উইচ ইজ এ ভেৰি প্ৰমিনেণ্ট ইছ্যু, ডেট ইজ আনএমপ্লয়মেণ্ট। কাৰণ যেতিয়া তেওঁলোকক সোধা হ'ল, পুলিচে যেতিয়া তেওঁলোকক সুধিলে, তেওঁলোকে ক'লে যে আমি প্ৰটেষ্ট কৰি আছিলোঁ এগেইনষ্ট গভৰ্ণমেণ্টছ ইনএবিলিটি টু টেকেল আনএমপ্লয়মেণ্ট। গভৰ্ণমেণ্টে আনএমপ্লয়মেণ্টটো টেকেল কৰিব পৰা নাই বুলি তেওঁলোকে ক'লে আৰু তাৰ এগেইনষ্টে প্ৰটেষ্ট কৰিবলৈকে তেওঁলোকে বিগেষ্ট অফ দ্য ষ্টেজেছ, ডেট ইজ পাৰ্লিয়ামেণ্ট, তাত গৈ প্ৰটেষ্ট কৰা বুলি তেওঁলোকে ক'লে। অ'কে, চ' আমি কি বুজিম? আমি বুজিম যে আনএমপ্লয়মেণ্ট হয় কি। আমি শুনি থাকোঁ যে আনএমপ্লয়মেণ্ট হয় কি, তাৰ টেকনিকেল ডেফিনিশ্যনটো কি এজ পাৰ ILO। তাৰপিছত তাক কেনেকৈ ইণ্ডিয়াত মেজাৰ কৰা হয়, মেজাৰৰ ক্ষেত্ৰত কি কি প্ৰব্লেমছ আহে, আৰু লাষ্টত আমি বুজিম যে আনএমপ্লয়মেণ্টক ইন জেনেৰেল টেকেল কৰিবলৈ কি কি কৰিব পাৰি বা কি কি কৰা হৈছে এতিয়ালৈকে, ৰাইট? চ' ডেফিনিশ্যন অফ আনএমপ্লয়মেণ্ট। চাওক, এই বস্তুখিনি ভালকৈ মন দিব। এইখিনি যদি বুজি পায় তেতিয়াহ'লে আনএমপ্লয়মেণ্ট ৰিলেটেড যিখিনি ডাউট আছে আই হোপ ক্লিয়াৰ হৈ যাব। Unemployment is not equal to joblessness. জব নোহোৱাটোকে আনএমপ্লয়মেণ্ট বুলি নকয়। এই বস্তুটো ক্লিয়াৰ হৈছে? কাৰোবাৰ তাত যদি জব নাই তেতিয়াহ'লে ডাইৰেক্টলি আমি তেওঁক আনএমপ্লয়ড বুলি কৈ নিদিওঁ। অ'কে, ঠিক আছে। তেতিয়াহ'লে আনএমপ্লয়ড বুলি কাক কওঁ? তাৰ কাৰণে ইণ্টাৰনেশ্যনেল লেবাৰ অৰ্গেনাইজেশ্যন, ৰাইট, UN এটা এজেঞ্চি হয়, তেওঁলোকে কি কৈছে, ডেফিনিশ্যন কি দিছে? তেওঁলোকে 3টা ক্ৰাইটেৰিয়া দিছে। 3টা ক্ৰাইটেৰিয়া কি কি হয়? সেই মানুহজনৰ তাত লেক অফ এমপ্লয়মেণ্ট থাকিব লাগিব। হি মাষ্ট নট বি এমপ্লয়ড। তেওঁৰ তাত চাকৰি নাথাকিব লাগিব। ঠিক আছে, সেইটোতো হৈ গ'ল। এইটো থকাৰ লগে লগেই তেওঁ আনএমপ্লয়ড হৈ যাব নেকি? একচুৱেলি নহয়। এই বস্তুটো বুজাওক যে কোনোবা এজনৰ তাত যদি জবটো নাই, তাৰ লগতো এডিশ্যনেল ক্ৰাইটেৰিয়া আছে যাৰ পিছতহে তেওঁক আনএমপ্লয়ড বুলি কোৱা যাব। ছেকেণ্ড ক্ৰাইটেৰিয়াটো কি? এভেইলেবিলিটি অফ ৱৰ্ক, এভেইলেবিলিটি ফৰ ৱৰ্ক। তাৰমানে কি? তেওঁ ৰেডি থাকিব লাগিব বা উইলিং থাকিব লাগিব জব এটা ল'বলৈ। চাওক, কাৰোবাৰ তাত যদি জব নাই আৰু তেওঁ জব কৰিবও খোজা নাই, তেতিয়াহ'লে তেওঁক আমি আনএমপ্লয়ড বুলি ক'ব নোৱাৰোঁ, ৰাইট? কোনোবা এজন মানুহৰ তাত যদি বৰ্তমান জব নাই কিন্তু তেওঁ জব ল'বও খোজা নাই, তেতিয়া তেওঁক আমি নকওঁ যে তেওঁ আনএমপ্লয়ড হয়। হি মাইট বি জবলেছ, হি মাইট বি উইদাউট এ জব,
বাট হি ইজ নট আনএমপ্লয়ড বিকজ তেওঁ সেই কুৱেশ্যনটো অনাই নাই যে মই এমপ্লয়ড হ'ব খুজিছোঁ তাৰ পিছতহে কোনোবা এজনে ক'ব পাৰে যে তেওঁ আনএমপ্লয়ড ৰাইট থাৰ্ডটো কি ঠিক আছে তেওঁ এমপ্লয়ড হ'ব খুজিছে কিন্তু তেওঁ সেই কথাটো যদি মনতে লৈ বহি থাকে আৰু তেওঁ জবৰ কাৰণে চাৰ্চ নকৰে তেতিয়াহ'লেও তেওঁক আমি আনএমপ্লয়ড বুলি নকওঁ আনএমপ্লয়ড হ'বলৈ কি হ'ব লাগিব ফাৰ্ষ্ট কথা তেওঁৰ ওচৰত জব নাথাকিব লাগিব ছেকেণ্ড কথা হি শ্বুড বি এভেইলেবল ফৰ ৱৰ্ক তেওঁ এভেইলেবল থাকিব লাগিব তেওঁ ৰেডি থাকিব লাগিব ফৰ পাৰ্চুইং এ জব থাৰ্ডটো কি নট অনলি হি ইজ ৰেডি হি ইজ এক্টিভলি চাৰ্চিং ফৰ এ জব তেওঁৰ এটা জব নাই তেওঁ জব কৰিব বিচাৰিছে আৰু জব কৰিব বিচৰাৰ কাৰণে তেওঁ জব মাৰ্কেটত বিচাৰি আছে এই তিনিটা ক্ৰাইটেৰিয়া যদি ছেটিছফাইড হয় তেতিয়াহ'লে সেই মানুহজনক আমি ক'ম আনএমপ্লয়ড হোপফুলি জবলেছনেছ আৰু আনএমপ্লয়মেণ্টৰ ডিফাৰেঞ্চটো আপোনালোকে বুজি পাইছে ৰাইট অ'কে আৰু এটা কনচেপ্ট প্ৰায় আমি শুনি থাকোঁ সেইটো কি হয় লেবাৰ ফ'ৰ্চ পাৰ্টিচিপেশ্যন হোৱাট ইজ লেবাৰ ফ'ৰ্চ পাৰ্টিচিপেশ্যন চাওক তাতে কাক কাক ইনক্লুড কৰা হয় এমপ্লয়ড ইণ্ডিভিজুৱেল যাৰ জব আছে আৰু those classified as unemployed যিবিলাক আনএমপ্লয়ড বাকী কোন ৰৈ গ'ল চাওক জব নাথাকা চব মানুহেই জানো আনএমপ্লয়ড হয় নহয় চ' এনেকুৱা জব নাথাকা মানুহো আছে যি জবৰ কাৰণে চাৰ্চ কৰি থকা নাই ৰাইট তেওঁলোকক আমি লেবাৰ ফ'ৰ্চৰ ভিতৰত ধৰিম নে নাই ন' চ' লেবাৰ ফ'ৰ্চত কোন মানুহ থাকে either he is employed or he is seeking employment হয় তেওঁৰ ওচৰত জব আছে বা তেওঁ জব এক্টিভলি বিচাৰি আছে তেতিয়াহ'লে that person will be a part of labor force second question এইটো আহে লেবাৰ ফ'ৰ্চত থকা প্ৰত্যেকজন মানুহে এমপ্লয়ড নেকি অফক'ৰ্ছ নহয় লেবাৰ ফ'ৰ্চ দুটা কেটেগৰী আছে তাৰে কিছুমান এমপ্লয়ড থাকিব আৰু ছেকেণ্ড কিছুমান থাকিব হু আৰ চিকিং জব ৰাইট এই দুটা কেটেগৰীয়ে মিলি লেবাৰ ফ'ৰ্চ ফৰ্ম কৰে অ'কে ন কাক আমি লেবাৰ ফ'ৰ্চৰ পাৰ্টিচিপেণ্ট নধৰোঁ এইখিনিতো হৈ গ'ল যাক আমি ইনক্লুড কৰিম কাক নধৰোঁ যিবিলাক নন পাৰ্টিচিপেণ্টছ আছে those neither employed nor seeking employment কোনোবা এজন যদি মানুহ আছে তেওঁৰ জব নাই আৰু তেওঁ যদি জব কৰিব খোজা নাই তেওঁক আমি লেবাৰ ফ'ৰ্চৰ পাৰ্ট হিচাপে নধৰোঁ ছেকেণ্ডলি ষ্টুডেণ্টছক আমি নধৰোঁ ৰাইট তেওঁলোক লেবাৰ মাৰ্কেটত নাই বৰ্তমান ষ্টাডি কৰি আছে প্ৰিপেৰেশ্যন কৰি আছে ইণ্ডিভিজুৱেলছ এংগেজড ইন আনপেইড ডমেষ্টিক টাস্ক কোনোবা এজন যদি ডমেষ্টিক হেল্পাৰ আছে আৰু তেওঁ যদি পইচা নলয় ফাৰ্ষ্ট কথা ছেকেণ্ডলি এনেকুৱা বহুত ডমেষ্টিক কাম কাজ মানুহে নিজে কৰে যিটোৰ কোনো ইকনমিক ৰিমুনাৰেশ্যন তেওঁলোকে নলয় তেনেকুৱা ধৰণৰ মানুহবিলাকক আমি লেবাৰ ফ'ৰ্চত ইনক্লুড নকৰোঁ and others not actively part of employment cycle okay so এতিয়া types of unemployment কি আছে what are the types of unemployment বেলেগ কেটেগৰিজ অফ আনএমপ্লয়মেণ্ট আছে সেইবিলাকক আমি এটা এটাকৈ বুজিম কিন্তু তাৰ আগতে এটা বস্তু মই এডিশ্যনেলি কৈ থওঁ আমি যে কওঁ আনএমপ্লয়মেণ্ট পাৰ্চেণ্টেজ ধৰি লওক 6% বা 4% বা 3% আনএমপ্লয়মেণ্ট কিমান আছে ইণ্ডিয়াত ধৰি লওক 3% আছে বা 4% আছে এই যিবিলাক পাৰ্চেণ্ট হ'বলৈ কিবা এটাৰ ডিনমিনেটৰ এটা থাকিব লাগিব ৰাইট এটা ৰেচিঅ' হ'ব লাগিব চ' একচুৱেলি ৰেচিঅ'টো কি ৰেচিঅ'টো হ'ল আনএমপ্লয়মেণ্ট পাৰ্চেণ্টেজ টোটেল আনএমপ্লয়ড যিমান আছে আনএমপ্লয়ড মানে কি তেওঁৰ তাত জব নাই বাট তেওঁ জব বিচাৰি আছে divided by
total people in labor force. Labor force to যিমান মানুহ আছে ইয়াতে চাওক আমি টোটেল আনএমপ্লয়ডক গোটেই পপুলেশ্যনেৰে ডিভাইড কৰা নাই কিয় কৰা নাই কাৰণ গোটেই পপুলেশ্যনৰ গোটেইখিনি মানুহ এমপ্লয়মেণ্টৰ কাৰণে ৰেডি নাথাকিব পাৰে ৰাইট চ' সেইখিনি মানুহৰ মাজত চাইহে আমাৰ লাভ আছে যিখিনি মানুহ পাৰ্ট অফ লেবাৰ ফ'ৰ্চ হয় আৰু তাৰ ভিতৰত আমি সেই পাৰ্চেণ্টেজটো ওলাম যিখিনি আনএমপ্লয়ড আছে আৰু তাক 100ৰে মাল্টিপ্লাই কৰিম স্লাইটলি টেকনিকেল হয় হোপফুলি আপোনালোকে বুজি পাইছে চ' আমি কি বুজিলোঁ এমপ্লয়ড মানুহ কি আনএমপ্লয়ড কি হয় লেবাৰ ফ'ৰ্চত কোন থাকে আৰু আনএমপ্লয়মেণ্ট পাৰ্চেণ্টেজ আমি কেনেকৈ ওলাম নাও হোৱাট আৰ দ্য টাইপছ অফ আনএমপ্লয়মেণ্ট চাওক ফাৰ্ষ্টটো হৈছে ফ্ৰিকশ্যনেল আনএমপ্লয়মেণ্ট এইটোৰ ডেফিনেশ্যনটো কি টেম্পৰেৰী আনএমপ্লয়মেণ্ট এক্সপিৰিয়েঞ্চড বাই ইণ্ডিভিজুৱেলছ চেঞ্জিং জবছ অৰ এণ্টাৰিং দ্য ৱৰ্ক ফ'ৰ্চ তাৰ এটা এক্সাম্পল মই কি লৈছোঁ চাওক ধৰি লওক এজন ৰিচেণ্ট MBA গ্ৰেজুৱেট আছে ৰাইট তেওঁ জব বিচাৰি আছে তেওঁ ধৰি লওক জানুৱাৰী এই বছৰটো জানুৱাৰীত তেওঁৰ ষ্টাডি কমপ্লিট হ'ল ছাপ'জ আৰু তেওঁ জুনতহে গৈ জবটো পাইছে ৰাইট চ' জানুৱাৰীৰ পৰা জুনলৈ তেওঁ আনএমপ্লয়ড আছিল নে নাই আছিল কিয় আছিলে তেওঁ জানুৱাৰীত তেওঁ ষ্টাডি শেষ হোৱাৰ পিছৰ পৰা জুনলৈ অকল জবেই বিচাৰি আছে ৰাইট ফাৰ্ষ্ট থিং ছেকেণ্ড থিং এই যিটো তেওঁ টেম্পৰেৰীলি আনএমপ্লয়ড আছিলে সেইটো কিহৰ কাৰণে আছে বিকজ এটা লেগ পিৰিয়ড থাকে এটা চাৰ্চ পিৰিয়ড থাকে যিটো পিৰিয়ডত মানুহ এজনে যদি এটা ষ্টাডি কমপ্লিট কৰে বা এটা কোৱালিফিকেশ্যন কমপ্লিট কৰে বা তেওঁ জব ছুইচ কৰে যে এইটো ফিল্ডৰ পৰা মই বেলেগ এটা ফিল্ডত যাব খুজিছোঁ এটা পিৰিয়ড ইনিচিয়েলি এনেকুৱা যাব যিটো পিৰিয়ডত তেওঁ জব চাৰ্চ কৰিব লগা সেই সময়খিনিত তেওঁ এজন এমপ্লয়ড থাকে নাথাকে ডিউৰিং ডেট ফেজ হি ইজ আনএমপ্লয়ড এনেকুৱা ধৰণৰ ফেজেছ অফ আনএমপ্লয়মেণ্টক কি কয় ফ্ৰিকশ্যনেল আনএমপ্লয়মেণ্ট টেম্পৰেৰী আনএমপ্লয়মেণ্ট experienced by individuals changing jobs or just entering the workforce. So MBA graduate জন কি might take some time to find an optimal job তেওঁৰ পছন্দৰ জবৰ কাৰণে চ' তেওঁৰ স্পেচিয়েলাইজেশ্যনৰ যিটো আছে ধৰি লওক তেওঁ ফাইনেন্সত স্পেচিয়েলাইজেশ্যন কৰিছে MBA গ্ৰেজুৱেট জন চ' এই পিৰিয়ড অফ জব চাৰ্চিংটোৰ কাৰণে তেওঁ টেম্পৰেৰীলি আনএমপ্লয়ড থাকিব দিছ ফৰ্ম অফ আনএমপ্লয়মেণ্ট ইজ ফ্ৰিকশ্যনেল আনএমপ্লয়মেণ্ট Hopefully, this is crystal clear. Now, structural unemployment, which is, I think, the most important. What is structural unemployment? So, this arises from a mismatch between the skills workers have and the skills needed by employers due to technological change, market dynamics, or geographical factors. তাৰ এক্সাম্পল কি হ'ব মিছমেচ থাকে এমপ্লয়াৰজনে যি বিচাৰিছে আৰু পটেনচিয়েল এমপ্লয়ীজনে বা জব চিকাৰজনে যিটো অফাৰ কৰিব পাৰে সেইটোৰ মাজত হিউজ গেপছ থাকিব পাৰে ৰাইট এই গেপবিলাকৰ কাৰণে তেওঁ জানো এমপ্লয়েবল হ'ব তেওঁ এমপ্লয়েবল নহয় এক্সাম্পল কি হয় ধৰি লওক এটা ডিক্লাইনিং ইণ্ডাষ্ট্ৰি আছে এটা ইণ্ডাষ্ট্ৰি মেনুফেকচাৰিং ছেক্টৰৰ ভিতৰত ছাপ'জ এনেকুৱা এটা ইণ্ডাষ্ট্ৰি আছে যিটো ডিক্লাইন কৰি আছে ৰাইট সেইটোৰ পৰা মানুহখিনি বেলেগ এটা ছেক্টৰত যাবলৈ ট্ৰাই কৰিছে কিন্তু তেওঁৰ পাৰ্টিকুলাৰ স্কিলটো সেই ইণ্ডাষ্ট্ৰিটোতহে আছে তেতিয়াহ'লে দিছ উইল বি পাৰ্ট অফ ষ্ট্ৰাকচাৰেল আনএমপ্লয়মেণ্ট আৰু ইণ্ডিয়াত ষ্ট্ৰাকচাৰেল আনএমপ্লয়মেণ্ট বহুত আছে কিয় বিকজ ইণ্ডিয়াত যিটো এডুকেশ্যন আছে সেইটোৱে ইট ডাজ নট focus on employability তাত পঢ়াই কিবা থকা যায় আৰু পিছত যেতিয়া তেওঁ জব চিক কৰিব যায় তেতিয়া কোম্পানীবিলাকে কৰ্পৰেশ্যনবিলাকে বা ইভেন গভৰ্ণমেণ্টে বেলেগ কিছুমান বস্তু এক্সপেক্ট কৰি থাকে চ' তেওঁ পঢ়ি আছে কিবা বেলেগ স্কিল কিবা বেলেগত একুৱায়াৰ কৰি আছে আৰু তেওঁ ইণ্ডাষ্ট্ৰীত জইন কৰিবলৈ বা লেবাৰ ফ'ৰ্চৰ পাৰ্ট হ'বলৈ বা ৱৰ্ক ফ'ৰ্চৰ পাৰ্ট হ'বলৈ টু বি স্পেচিফিক তেওঁ বেলেগ ছেট অফ স্কিলছ লাগে right so this is structural unemployment structural unemployment ore
এটা সাব পাৰ্ট হয় সেইটো কি টেকনলজিকেল আনএমপ্লয়মেণ্ট চাওক এইটো কিহৰ পৰা কজ হয় caused by technological advancements that make certain jobs obsolete. Obsolete মানে পুৰণা কৰি দিয়ে বা যিটো এতিয়া অৰ্থ নাই এইটো এক্সাম্পল কি হ'ব পাৰে the rise of automated teller machines ATMs বিলাক যেতিয়া বাঢ়ি গ'ল আপোনালোকে চাৰিফালে দেখে যে ATMs ৰ সংখ্যা বাঢ়ি আছে ৰাইট চ' আগতে এইটো ভাবক যে যেতিয়া ATMs নাছিলে তেতিয়া সেই পইচা ওলোৱা সোমোৱা কামখিনি কোনে কৰিছিল সেইখিনি বেংকৰ মানুহে কৰিছিলে বেংক টেলাৰ্সে কৰিছিলে ওকে নাও এটা এটিএমে যিমান ফাষ্ট পইচা ওলাব পাৰে কোনোবা এজনক পইচা ওলাই দিব পাৰে জাষ্ট কাৰ্ডখন দি পেলাই আপুনি নাম্বাৰটো টাইপ কৰিলে সিমান স্পীডত এজন মানুহে জানো কাম কৰিব পাৰিব নোৱাৰিব চ' এটা এটিএমৰ সমান কাম কৰিবলৈ মাল্টিপল মানুহ লাগিব সেই যিকেইজন মানুহ আছিলে সেইকেইজনৰ জবৰ ৰিকুৱাৰমেণ্ট এতিয়া কমি গ'ল নে নাই ৰাইট এছেঞ্চিয়েলি কি হ'ল বেংক টেলাৰ্ছ যিকেইজন আছে তেওঁলোকৰ সংখ্যাটো ৰিডিউচ কি হ'ল কাৰণ সেই ৰিকুৱাৰমেণ্টটো এতিয়া কমি গ'ল ৰাইট বেংকত বেলেগ বেলেগ কাম এতিয়াও আছে কিন্তু এনেকুৱা ধৰণৰ যিবিলাক অট'মেটেড টাস্ক পইচা ওলোৱা পিন চেঞ্জ কৰা এনেকুৱা ধৰণৰ যিবিলাক কাম সেইবিলাক এতিয়া এটিএমতে কৰিব পৰা যায় ৰাইট চ' দিছ ইজ এন এক্সাম্পল অফ টেকনলজিকেল আনএমপ্লয়মেণ্ট আৰু এটা কি হ'ব পাৰে বহুতৰ চাগে মনত থাকিব PCO আছিলে ৰাইট বহুত সংখ্যক PCO আছিলে ফৰ এক্সাম্পল গুৱাহাটীত বা যিকোনো চহৰত বা যিকোনো গাঁও সেই PCO বিলাকত কি কৰা হৈছিলে এটা ফোন আছিলে আৰু তাতে পইচা দি কল কৰিব পৰা গৈছিল হয় ইণ্ডিয়া নহয় বাহিৰ কিন্তু এই PCO বিলাকৰ সংখ্যা ড্ৰাষ্টিকেলি কমি গ'ল কিয় কমি গ'ল সেল ফোনটো পপুলাৰাইজ হৈ গ'ল ৰাইট আৰু সেল ফোনত ৰিচাৰ্জ কৰাৰ প্ৰচেছটো বহুত সহজ হৈ গ'ল তো তাৰপিছত মানুহে PCOলৈ যোৱাৰ কোনো প্ৰাসংগিকতা নাথাকিল তো PCOৰ সংখ্যাটো অট'মেটিকেলি কমি গ'ল এইবিলাক কেনেকুৱা আছিলে এইবিলাক এনেকুৱা এটা বুথ টাইপৰ আছিলে ৰাইট বহুতৰতো মনতে আছে বাট যিসকলে দেখা নাই সেই বুথত গৈ আমি পইচা দি এটা লেণ্ডলাইন টাইপৰ ফোনৰ পৰা কল কৰিব লগা আছিলে চ' সেনেকুৱা ধৰণৰ ৰিকুৱাৰমেণ্টবিলাক এতিয়া কমি গৈছে ৱাই বিকজ অফ টেকনলজিকেল এডভান্সমেণ্টছ আৰু তাতে যিখিনি মানুহে কাম কৰিছিলে তেওঁলোক আনএমপ্লয়ড হৈ যাব নে নাই অফক'ৰ্ছ হৈ যাব ৰাইট অ'কে নাও চাইক্লিকেল আনএমপ্লয়মেণ্ট চাওক আজি ইকনমিৰ যি অৱস্থা ক'ভিডৰ সময়ত একেই আছিল নেকি ক'ভিডৰ সময়ত বেলেগ আছিল ক'ভিডৰ সময়ত ইকনমি কণ্ট্ৰেক্ট কৰিছিল ৰাইট চিমিলাৰলি ইকনমিৰ দুটা ফেজ আছে ফেজকেইটা কি এটা সময়ত চাইকেলটো ভাল চলি থাকে চিম্পল চেন্সত ক'ব গ'লে আনটো সময়ত চাইকেলটো বেয়া চলি থাকে ৰাইট ইকনমি ৰাইজ হয় তেনেকৈ তাৰপিছত ড্ৰপ হয় আকৌ ৰাইজ হয় আকৌ ড্ৰপ হয় এনেকৈ চলি থাকে অ'কে যেতিয়া ইকনমিক কণ্ট্ৰেকশ্যন হয় বা ৰিচেশ্যন হয় এনেকুৱা ধৰণৰ অৱস্থা হয় বহুত জব লছ হয় আপোনালোকে দেখা পাইছে যে ক'ভিডৰ সময়তো বহুত জব লছ হৈছিলে তেনেকৈ 2008 ফাইনেন্সিয়েল ক্ৰাইচিছটো এটা ক্লাছিক এক্সাম্পল তেতিয়া বিভিন্ন ছেক্টৰে কি কৰিলে জব লছ এক্সপিৰিয়েঞ্চ কৰিলে ইনক্লুডিং দ্য ফাইনেন্স এণ্ড কনষ্ট্ৰাকশ্যন ছেক্টৰ তাতে বহুত মানুহ লে অফ হ'ল ৰাইট আৰু এই লে অফটো কাৰণে আনএমপ্লয়মেণ্ট ক্ৰিয়েট হ'ল এইটো কিহৰ ফলত হৈছে বিকজ অফ দ্য ইকনমিক চাইকেল যিটো ইকনমিক চাইকেল আছে পিক আৰু ট্ৰপ পাহাৰৰ নিচিনা ৰাইট ইটছ লাইক এ চাইনোচইডেল কাৰ্ভ চ' সেইটোৰ ফলত যিবিলাক আনএমপ্লয়মেণ্ট ক্ৰিয়েট হয় ইকনমি অৱস্থা বেয়া হোৱাৰ ফলত যিবিলাক আনএমপ্লয়মেণ্ট ক্ৰিয়েট হয় সেইবিলাকক কোৱা হয় চাইক্লিকেল আনএমপ্লয়মেণ্ট অ'কে নাও ছিজনেল আনএমপ্লয়মেণ্ট ছিজন ৱৰ্ডটো ইয়াতে আছে বহু সংখ্যক বিজনেছ এনেকুৱা থাকে যিবিলাক এটা এটা ছিজনতহে ভালকৈ চলে ৰাইট চ' ৰিজাল্ট ফ্ৰম ৰেগুলাৰ চেঞ্জেছ ইন দ্য ছিজন or schedules that affect the demand for certain jobs. For example, firecracker sellers. তেওঁলোক যদি আছে চ' ফায়াৰক্ৰেকাৰটো সকলো সময়তে থ্ৰুআউট দ্য ইয়েৰ লাগি নাথাকে চ' এনেকুৱা এটা ফেজ যাবনে নাই ইন দ্য ইয়েৰ যিটো সময়ত তেওঁলোকৰ তাত কাম নাথাকিব
ৰাইট? বা এগ্ৰিকালচাৰেল ৱৰ্কাৰ্ছ, খেতিৰ এটা ছিজন থাকে। যদি তেওঁলোকৰ তাত ইৰিগেশ্যন ফেচিলিটি নাই আৰু তেওঁলোক মাৰ্জিনেল ফাৰ্মাৰ্ছ হয়, দেৰ ইজ এ বিগ চান্স যে সেই এগ্ৰিকালচাৰেল ৱৰ্কাৰ্ছ কেইজন বছৰটোৰ বহু সংখ্যক সময়ৰ কাৰণে কি থাকিব? আনএমপ্লয়ড থাকিব। ৰাইট? বা হলিডে ৰিজৰ্টৰ ষ্টাফ, এটা ছিজন থাকে যিটো সময়ত টুৰিষ্টৰ ভিৰটো বাঢ়ে। বাকী সময়খিনিত দে উইল বি লাইক আনএমপ্লয়ড পিপল। চ' এমপ্লয়মেণ্ট আৰু আনএমপ্লয়মেণ্টৰ তেওঁলোকৰ ছিজন থাকিব। চ' দিছ ইজ ছিজনেল আনএমপ্লয়মেণ্ট। হোপ দিছ ইজ ক্লিয়াৰ। এতিয়ালৈকে গোটেই কনচেপ্টকেইটা হপফুলি আপোনালোকৰ ক্লিয়াৰ হৈছে। নাও disguised unemployment, what is this? So occurs when more people are working in a job than actually needed, making some of the workforce redundant. Example কি হয়? এখন ধৰি লওক ফাৰ্ম আছে, ফেমিলি ফাৰ্ম আছে, তাতে যিমান কেইজন মানুহে কাম কৰিলে সাফিচিয়েণ্ট হৈ যায় তাতকৈ বেছি মানুহে জেনেৰেলি কাম কৰি থাকে। ৰাইট? এতিয়া ইট মাইট চিম লাইক অল দ্য মেম্বাৰ্ছ আৰ এমপ্লয়ড, এনেকুৱা লাগিব পাৰে, কিন্তু প্ৰডাক্টিভিটি কমি নাযায় যদিহে আমি তাৰে 10জন মানুহ কমাওঁ, 20জন মানুহ কমাওঁ। তেতিয়াহ'লেও সেই ফিল্ডখনৰ, এই ফাৰ্মখনৰ প্ৰডাক্টিভিটি ছেইম থাকিব। ৰাইট? চ' তেতিয়াহ'লে বাকী মানুহকেইজন যদিও আমাৰ লাগিছে যে তেওঁলোক এমপ্লয়ড হৈ আছে, তেওঁলোকে ইকনমিক এক্টিভিটিত কণ্ট্ৰিবিউট কৰি আছে, সেই বুলি আমাৰ ফিল হ'ব পাৰে, বাট একচুৱেলি তেওঁলোকে কৰা নাই, বিকজ তেওঁলোক ৰিপ্লেচেবল, বা তেওঁলোকক যদি আঁতৰাও দিয়া হয় তেতিয়াহ'লেও প্ৰডাকশ্যন ছেইম থাকিব। ৰাইট? চ' দিছ ইজ ডিছগাইজড আনএমপ্লয়মেণ্ট। আৰু সেইটো এই যিটো PCO এক্সাম্পলটো দিলোঁ, সেইটো ক্ষেত্ৰতো খাটে, কাৰণ এনেকুৱা ধৰণৰ PCO এটা এজন মানুহে চলাব পাৰে, বাট তেনেকুৱা ধৰণৰ দোকানখনত 7-8জন ল'ৰাই একেলগে বহি PCOবিলাক ষ্টাৰ্ট কৰিছিল। ৰাইট? চ' বাকী কেইজন লাগিব পাৰে যে এমপ্লয়ড হৈ আছে, but they are actually unemployed. Just they are disguised unemployed. Disguised হৈ আছে। Disguised মানে কি? ঢাক খাই আছে। Right? So, এই যিটো বস্তু মই মেনশ্যন কৰিলোঁ, ৰেচিঅ' বা আনএমপ্লয়মেণ্ট ৰেট বা পাৰ্চেণ্টেজ, সেইটো কেনেকৈ মেজাৰ কৰা যায়? ইটছ এ ৰেচিঅ' অফ আনএমপ্লয়ড টু লেবাৰ ফ'ৰ্চ। আনএমপ্লয়ড টু লেবাৰ ফ'ৰ্চ into 100%. চ' যিবিলাক এমপ্লয়ড নহয়, নৰ আনএমপ্লয়ড, কিছুমান মানুহ এমপ্লয়ড নহয় আৰু কিছুমান সেইকেইজন মানুহ আনএমপ্লয়ডো নহ'ব পাৰে। এনেকুৱা বহুত মানুহ থাকে ছ'চাইটিত যিকেইজন নিডাৰ এমপ্লয়ড নৰ আনএমপ্লয়ড। কেনেকুৱা হ'ব পাৰে? ষ্টুডেণ্টছ, ৰাইট? বা এইটো যিটো ক'ল ডমেষ্টিক আনপেইড ৱৰ্ক আছে, তেওঁলোক লেবাৰ ফ'ৰ্চৰ পাৰ্ট হিচাপে আমি গণ্য নকৰোঁ। ৰাইট? অ'কে। আৰু এই পইণ্টটো বিৰাট ইম্পৰ্টেণ্ট, এইটো ফ'কাছ কৰিব। The unemployment rate could also fall in an economy if an economy is not generating enough jobs or if people decide not to search for work. ধৰি লওক এওঁলোকক ডিছকাৰেজড ৱৰ্কাৰ্ছ বুলি কোৱা হয়। ছাপ'জ কোনোবা এজন মানুহে ধৰি লওক 5 বছৰ ধৰি জব বিচাৰি আছে, তেওঁৰ এটা পাৰ্টিকুলাৰ স্কিল ছেট আছে আৰু সেই স্কিল ছেটটোৰ ভিতৰতে তেওঁ জব বিচাৰি আছে। এতিয়া এনেকুৱা হ'ব পাৰে বিভিন্ন কাৰণত, বিকজ অফ ষ্ট্ৰাকচাৰেল আনএমপ্লয়মেণ্ট হওক বা চাইক্লিকেল আনএমপ্লয়মেণ্ট হওক, তেওঁৰ কাৰণে জব এভেইলেবল নাথাকিব পাৰে বা তেওঁ জব বিচাৰি নাপাব পাৰে। তাৰপিছত কি হ'ব পাৰে? তেওঁ জব বিচাৰা বন্ধ কৰি দিব পাৰে। ন, তাতে টুইষ্টটো আহে। টুইষ্টটো কি? যে আনএমপ্লয়ড বুলি আমি কেতিয়া ক'ম? তেওঁৰ জব নাথাকিব লাগিব আৰু তেওঁ জব বিচাৰি থাকিব লাগিব, তেতিয়া তেওঁক আনএমপ্লয়ড বুলি ক'ম। যদি তেওঁ ডিছকাৰেজড হৈ জব বিচাৰাই বন্ধ কৰি দিয়ে, ৰাইট, তেতিয়াহ'লে তেওঁকতো আমি আনএমপ্লয়ডো নকওঁ আৰু তেওঁতো এনেও এমপ্লয়ডেই নহয়। চ' তেওঁ আউট অফ লেবাৰ ফ'ৰ্চ হৈ যাব। ৰাইট? আৰু আনএমপ্লয়মেণ্ট ৰেট সেইটো ক্ষেত্ৰত কম হ'বনে নাই? সেই মানুহজনটো আনএমপ্লয়ড নহয়। চ' কি হৈ গ'ল? আনএমপ্লয়মেণ্ট ৰেট কম হৈ গ'ল। কিন্তু তাৰ মানে জানো ইকনমি কণ্ডিশ্যনটো ভাল হৈছে? এইটো এটা ভুল এটা ইণ্ডিকেটৰ হ'লনে নাই যে আনএমপ্লয়মেণ্ট ৰেট তেওঁ জব চাৰ্চ কৰা বন্ধ কৰি দিয়াৰ কাৰণে তেওঁ হি ইজ ন' লংগাৰ আনএমপ্লয়ড, ৰাইট? কিন্তু
তাৰ মিনিংটোতো এইটো হ'ব লাগে যে আনএমপ্লয়মেণ্ট ৰেট কমিছে, ইকনমিৰ অৱস্থা ভাল হৈ গৈছে। কিন্তু সেই মানুহজনে জব বিচৰা বন্ধ কৰি দিয়া মিনিংটো কি? যে ইকনমিক অপৰচুনিটি কাণ্ট্ৰিখনত আৰু বেছিকৈ কমি গৈছে। চ' ডেট ইজ নট একাউণ্টেড ফৰ। সেই বস্তুটো কাউণ্ট নহয় বা সেই বস্তুটো ওলাই নাহে জাষ্ট ইন আনএমপ্লয়মেণ্ট ৰেট। এই বস্তুটো আনএমপ্লয়মেণ্ট ৰেটৰ থ্ৰু আমি গম নাপাওঁ, ৰাইট? চ' দেৰ ইজ এ বিগ ফ্ল' যে আমি যিবিলাক ডিছকাৰেজড ৱৰ্কাৰ্ছ আছে তেওঁলোকক আনএমপ্লয়মেণ্ট ৰেটত কাউণ্ট নকৰোঁ বা আনএমপ্লয়মেণ্ট মানুহৰ ভিতৰত কাউণ্ট নকৰোঁ। দিছ ইজ ক্লিয়াৰ? অ'কে। চ' ইণ্ডিয়াত কেনেকৈ কাউণ্ট কৰা হয়? কোনে কাউণ্ট কৰে? NSSO, অফিচ, নেশ্যনেল চেম্পল চাৰ্ভে অফিচ। চ' দুটা মেজাৰ্ছ তেওঁলোকে লয়। সেই দুটা কি কি হয়? ইউজুৱেল প্ৰিন্সিপাল এণ্ড ছাবচিডিয়াৰী ষ্টেটাছ, এইখিনি অলপ টেকনিকেল হয়, ভালকৈ বুজিব। ছেকেণ্ডটো হৈছে কাৰেণ্ট উইকলি ষ্টেটাছ। দিছ ইজ UPSS। ইউ মানে কি? ইউজুৱেল, পি প্ৰিন্সিপাল, এইটো হ'ল ছাবচিডিয়াৰী, এইটো হ'ল ষ্টেটাছ। ছেকেণ্ডটো হৈছে কাৰেণ্ট উইকলি ষ্টেটাছ। এই দুটা মেথড কি কি জানো? এন ইণ্ডিভিজুৱেলছ প্ৰিন্সিপাল ষ্টেটাছ, তেওঁৰ প্ৰিন্সিপাল ষ্টেটাছটো কি? ফাৰ্ষ্ট মেথড, ৱেডাৰ এমপ্লয়েড বা আনএমপ্লয়েড বা আউট অফ লেবাৰ ফ'ৰ্চ, তিনিটাই তেওঁৰ পচিবিলিটি আছে। ফাৰ্ষ্টটো কি? হয় তেওঁ এমপ্লয়েড থাকিব পাৰে, নহয় তেওঁ আনএমপ্লয়েড থাকিব পাৰে, মানে জব নাই বা জব বিচাৰি আছে। থাৰ্ড কি? তেওঁৰ তাত জবো নাই আৰু তেওঁ জবো বিচাৰাও নাই, দেট ইজ আউট অফ লেবাৰ ফ'ৰ্চ, গোটেই লেবাৰ ফ'ৰ্চটো বাহিৰ হৈ গ'ল। এইখিনি কি হ'ব? লেবাৰ ফ'ৰ্চৰ পাৰ্ট হ'ব। অ'কে। চ' এই তিনিটা ষ্টেটাছৰ ভিতৰত এটাটো হ'বই তেওঁ। সেইটো বেছি সময় তেওঁ গোটেই বছৰটোৰ, প্ৰিভিয়াছ বছৰটোৰ বেছি সময় এমপ্লয়ড থাকিল নে আনএমপ্লয়ড থাকিল নে আউট অফ লেবাৰ ফ'ৰ্চ থাকিল, সেইটো একৰ্ডিংলি তেওঁৰ প্ৰিন্সিপাল ষ্টেটাছটো নিৰ্ধাৰণ কৰা। যদি তেওঁ বেছিভাগ সময় এমপ্লয়ড থাকিল তেতিয়াহ'লে তেওঁৰ প্ৰিন্সিপাল ষ্টেটাছটো কি হ'ব? এমপ্লয়ড হ'ব। যদি তেওঁ বেছি সময় আনএমপ্লয়ড থাকিল গোটেই বছৰটোৰ ভিতৰত তেতিয়াহ'লে তেওঁৰ প্ৰিন্সিপাল ষ্টেটাছটো কি হ'ব? আনএমপ্লয়ড হ'ব। থাৰ্ডলি, বেছি সময় যদি তেওঁ আউট অফ লেবাৰ ফ'ৰ্চ থাকিল, লেবাৰ ফ'ৰ্চৰ তেওঁ অংশই নহ'ল, তেওঁৰ জব নাই আৰু তেওঁ জব বিচাৰাও নাই, তেতিয়াহ'লে তেওঁৰ প্ৰিন্সিপাল ষ্টেটাছটো কি হ'ব? আউট অফ লেবাৰ ফ'ৰ্চ। ঠিক আছে? অ'কে। For example, a person who is not a worker as per principal status would still be counted as employed according to UPSS if they are engaged in some economic activity. যদি তেওঁ ৱৰ্কাৰ নহয়, তেওঁ প্ৰিন্সিপাল ষ্টেটাছৰ ৱাইজ, ফাৰ্ষ্ট অফ অল তেওঁ যদি এমপ্লয়ড হৈ গ'ল, তেওঁতো কাউণ্ট হৈ গ'ল এমপ্লয়ড মানুহৰ ভিতৰত। ছেকেণ্ডলি, তেওঁ যদি আনএমপ্লয়ড বা আউট অফ লেবাৰ ফ'ৰ্চ হয়, তেতিয়াহ'লেও তাৰ ভিতৰতো যদি তেওঁ যদি 30 ডেইজৰ কাৰণে বা তাতকৈ বেছি পিৰিয়ডৰ কাৰণে 1 ইয়েৰৰ ভিতৰত কিবা নহয় কিবা ইকনমিক এক্টিভিটিত এংগেজ আছে, মানে তেওঁ কাম কৰিছে। ছাপ'জ 12 মাহৰ ভিতৰত তেওঁ আনএমপ্লয়ড বুলি আমি ধৰিব লাগে, তেওঁৰ প্ৰিন্সিপাল ষ্টেটাছ ইজ আনএমপ্লয়ড বিকজ তেওঁ 6 মাহৰ কাৰণে আনএমপ্লয়ড আছিল, ৰাইট? ধৰি লওক তেওঁ 5 মাহৰ কাৰণে আউট অফ লেবাৰ ফ'ৰ্চ থাকিলে, টোটেল কেইমাহ থাকে? 12 মান্থছ। 6 মান্থৰ কাৰণে আনএমপ্লয়ড থাকিলে, তেওঁৰ প্ৰিন্সিপাল ষ্টেটাছটো এইটো হৈ গ'ল বিকজ হায়েষ্ট টাইম তেওঁ আনএমপ্লয়ডে আছে। বাকী 6 মাহ বাকী থাকিলে, তাৰে 5 মাহ তেওঁ কি থাকিলে? আউট অফ লেবাৰ ফ'ৰ্চ, জব বিচৰা নাছিলে এইখিনি সময়। বাকী 1 মাহ বাকী থাকিলে, এই 1 মাহত তেওঁ কিবা এটা কাম কৰিলে, ধৰি লওক এখন সৰু শ্বপত কাম কৰিলে, ৰাইট? তেতিয়াহ'লে তেওঁ এইটো এমপ্লয়মেণ্ট বুলি কাউণ্ট হ'ব আৰু এই ষ্টেটাছটোক তেতিয়া কোৱা হ'ব, এইটোতো প্ৰিন্সিপাল ষ্টেটাছ হৈ গ'ল, এইটো হৈ গ'ল ছাবচিডিয়াৰী ষ্টেটাছ। চ' UPSSত কি লাভ হয়? যে তেওঁ অলপ সময়ৰ কাৰণেও যদি কাম কৰিছে, এটলিষ্ট 1 মান্থ গোটেই বছৰৰ ভিতৰত, তেতিয়াহ'লেও আমি কাউণ্ট কৰিম। কিন্তু আনটো যিটো মেথড আছে, আনটো কি হয়? কাৰেণ্ট উইকলি ষ্টেটাছ, ৰাইট? সেইটোত কি বুজায়? এডপ্টছ এ শ্বৰ্টাৰ ৰেফাৰেঞ্চ পিৰিয়ড অফ এ উইক। 1 মাহৰ এটা ৰেফাৰেঞ্চ পিৰিয়ড লোৱা হয়, এসপ্তাহৰ এটা ৰেফাৰেঞ্চ পিৰিয়ড লোৱা হয়।
আৰু an individual is counted as being employed if they have worked for at least 1 hour on at least 1 day during the 7 weeks preceding the date of survey. যেতিয়া ছাৰ্ভেটো কৰা হৈছে তাৰ আগৰ সপ্তাহটো লোৱা হয় 1 week precedingটো লোৱা হয় আৰু এই 1 weekৰ ভিতৰত যদি এদিনৰ কাৰণে তেওঁ 1 hourও পেইড ৱৰ্ক কৰিছে তেতিয়াহ'লে তেওঁ এমপ্লয়েড বুলি ধৰা হয় বস্তুটো বুজি পাইছে ডিফাৰেন্সটো ইয়াতে ৰেফাৰেন্স পিৰিয়ডটো কি CWS-ত 1 week আৰু ইয়াতে ৰেফাৰেন্স পিৰিয়ডটো কি UPSS-ত 1 year ৰাইট সো এইটো হ'ল ডিফাৰেন্স আৰু এই দুটা মেথডৰ থ্ৰু কোনে এইটো কাউণ্ট কৰে নেশ্যনেল চেম্পল ছাৰ্ভে অৰ্গেনাইজেশ্যন বা এতিয়া নেশ্যনেল চেম্পল ছাৰ্ভে অফিচ তেওঁলোকে এই কাউণ্টটো কৰে কি কাউণ্ট কৰে আনএমপ্লয়মেণ্ট ৰেটটো কাউণ্ট কৰে ৰাইট সো এতিয়া মোক এইটো কওক যে যোৱা উইকত তেওঁ এমপ্লয়ড থকাৰ চান্সটো বেছি নে যোৱা গোটেইটো বছৰৰ ভিতৰত কোনোবা এটা পিৰিয়ডৰ কাৰণে তেওঁ এমপ্লয়ড থকাৰ চান্সটো বেছি অবভিয়াছলি যদি টাইম ফ্ৰেমটো বেছি হয় তেতিয়াহ'লে এই চান্সটো বেছি ন যে তেওঁলোকে সেই গোটেই বছৰটোৰ ভিতৰত অলপ সময়ৰ কাৰণে হ'লেও এটলিষ্ট 1 monthৰ কাৰণে হ'লেও এমপ্লয়ড আছিলে সেইটো সদায় চান্সটো বেছি চ' UPSS-ৰ যিটো ৰেট UPSS-ৰ যিটো এমপ্লয়ডৰ পাৰ্চেণ্টেজ সেইটো কি হ'ব সদায় বেছি হ'ব কাৰণ তেওঁ 1 বছৰ পাই গৈছে জবটো কৰিবলৈ চ' UPSS-ৰ আণ্ডাৰত CWS-তকৈ যদি এমপ্লয়ডৰ পাৰ্চেণ্টেজটো বেছি হয় তেতিয়াহ'লে কি হ'ব আনএমপ্লয়মেণ্ট ৰেটটো ল' চ' দিছ ইজ দ্য টেকনিকেল পৰ্চন এইখিনি জাষ্ট আপোনালোকে বুজি লওক অ'কে নাও what are the difficulties in measuring unemployment in India কি difficulties হয় so decisions to search for work are constrained by social norms society আমাৰ বহুত কিছুমান restrictions আছে স্পেশালি womenৰ কাৰণে বা marginalized sectionৰ কাৰণে right so social norm বিলাকে আমাৰ dictate কৰে যে কোনোবা এটা মানুহে জব সাৰ্চ কৰি আছে নে নাই right আৰু তেওঁ যদি জব সাৰ্চ কৰি নাথাকে তেতিয়াহ'লে তেওঁক মই কি ক'লো যে আনএমপ্লয়ডৰ ভিতৰত নধৰে so there is the issue a definition of unemployment that focuses on actively searching for a job may underestimate the true picture this we have discussed in detail right for example according to a NSSO survey 33.3% of rural women and 27.2% of urban women aged 15 and above generally employment কাৰণে ইয়াৰ ওপৰ ইষ্টু লোৱা যায় aged 15 and above were engaged in domestic work reported যিকেইজন domestic workত unpaid domestic workত involved আছিলে তেনেকুৱা ধৰণৰ womenৰ 33% rural আৰু 27% of the urban women এইটো ক'লে যে they are willing to work কিন্তু কামটো তেওঁলোকৰ কাৰণে কণ্ডিশ্যনটো কি if they were made available within the premises of the household ঘৰৰ ভিতৰতে যদি তেওঁলোকক কিবা ইকনমিক এক্টিভিটিত পাৰ্টিচিপেট কৰিবলৈ দিয়া হয় বা তাৰ কাৰণে ৱেজ দিয়া হয় তেতিয়াহ'লে তেওঁলোকে কৰিব বুলি ক'লে 33.3% মানে অলমষ্ট 1/3 of rural women right so তেওঁলোকৰ কাৰণে কি জব বিচাৰাৰ ডিচিশ্যনটো কণ্ডিশ্যনেল কিয় হৈ পৰিছে হয়তো তেওঁলোকৰ কিবা ছ'চিয়েল ৰেষ্ট্ৰিকশ্যনছ আছে যে তেওঁলোকে হাউচহোল্ডৰ বাহিৰত বেছিকৈ ওলাব নালাগে হেনেকুৱা ধৰণৰ ছ'চিয়েল নৰ্মবিলাক ইণ্ডিয়াত এক্সিষ্ট কৰাৰ কাৰণে আনএমপ্লয়মেণ্টৰ ইছ্যুটো এটা ট্ৰিকি ইছ্যু হৈ যায় ৰাইট কিন্তু প্ৰব্লেমটো কি হৈছে দ'জ women would not be counted among unemployed because they are not actively looking for work আৰু সেইটো কাউণ্ট কৰিলে কিজানি আনএমপ্লয়মেণ্টৰ পাৰ্চেণ্টেজ 10% হৈ যায় ইণ্ডিয়াত যিটো বহুত ডায়াৰ চিটুৱেশ্যন কিন্তু সেই ডাটাটো এতিয়াও ল' হৈ আছে ল' কিয় হৈ আছে এনেকুৱা ধৰণৰ মানুহবিলাকক আমি কাউণ্ট কৰিব পৰা নাই because the methodology is itself flawed right তাৰপিছত second কি আছে informal employment dynamics individuals often do not have a single job throughout the year informal job বিলাকত কি হয় job shifting বহুত fast হয় এটা জবৰ পৰা আনটো যাবলৈ so employment can vary widely with periods of work in casual labor or agriculture চহৰত গৈ তেওঁ কিবা এটা কাম কৰিলে ৰাইট কিবা লেবাৰৰ কাম কৰিলে পিছত গৈ তেওঁ আকৌ এগ্ৰিকালচাৰত লাগি যাব পাৰে গাঁৱত গৈ
So it leads to a confusion যে তেওঁক আমি লেবাৰ ফ'ৰ্চত কাউণ্ট কৰিম নে নাই, তেওঁক আমি এমপ্লয়েড বুলি কাউণ্ট কৰিম নে নাই। দিছ লিডছ টু লিডিং টু ইণ্টাৰমিডিয়েট আনএমপ্লয়মেণ্ট। মাজে মাজে তেওঁ এমপ্লয়েড আছে, মাজে মাজে আনএমপ্লয়েড আছে, তেওঁক কোনটো কেটেগৰীত ধৰা যাব, দেট বিকামছ এ বিগ চেলেঞ্জ। তাৰপিছত আৰু কি কি প্ৰব্লেম আহে আনএমপ্লয়মেণ্ট কাউণ্ট কৰাত। ভেৰিয়িং মেজাৰমেণ্ট এপ্ৰ'চেছ। বেলেগ বেলেগ অৰ্গেনাইজেশ্যনে অকল যে NSSO কাউণ্ট কৰে আনএমপ্লয়মেণ্ট সেনেকুৱা নহয়। বেলেগ বেলেগ ইণ্ডিপেণ্ডেণ্ট অৰ্গেনাইজেশ্যন আছে। অৰ্গেনাইজেশ্যনছ লাইক CMIE, বহুত এটা অথেণ্টিক অৰ্গেনাইজেশ্যন হয় ইন টাৰ্মছ অফ কাউণ্টিং আনএমপ্লয়মেণ্ট। চ' চেণ্টাৰ ফৰ মনিটৰিং ইণ্ডিয়ান ইকনমি, CMIE, assesses unemployment based on person's activity the day before the survey. Just এদিন আগত তেওঁৰ কি এক্টিভিটি আছিলে এই ছাৰ্ভেটোৰ, সেইটো বেচিছত চেণ্টাৰ ফৰ মনিটৰিং ইণ্ডিয়ান ইকনমিয়ে কাউণ্ট কৰে সেই মানুহজন আনএমপ্লয়ড হয় নে এমপ্লয়ড হয়। Such methodologies tend to indicate higher unemployment. কিয় higher unemployment হ'ব? Because এদিন আগত তেওঁৰ তাত জব নাথাকিব পাৰে, হয়তো তেওঁৰ তাত একমাহ আগত জব আছিলে, তেতিয়াতো NSSৰ আণ্ডাৰত ইনিচিয়েল যিটো ফাৰ্ষ্ট মেথড আমি ডিছকাছ কৰিছিলোঁ, যিটোত 1 year চাই, সেইটো আণ্ডাৰত কি হ'ব, তেওঁ এমপ্লয়ড বুলি কাউণ্ট হ'ব। কিন্তু CMIEৰ এই যিটো মেথড জাষ্ট আগৰ দিনটোত তেওঁ এমপ্লয়ড আছিল নে নাই সেইটো চাই, সেইটো আণ্ডাৰত তেওঁ আনএমপ্লয়ড বুলি কাউণ্ট হ'ব। চ' দেৰ ইজ এ বিগ ডিছক্ৰিপেঞ্চি, right? So this is another issue, right? Another big problem যে accurately reality to reflect নকৰে এইবিলাক ডাটা। এক্সাম্পলটো কি? এটা প্ৰমিনেণ্ট এক্সাম্পল হ'ল লকডাউন এনাউন্স হ'ল 2020 মাৰ্চ 2020 লকডাউন এনাউন্স হ'ল। চ' এইটোৱে প্ৰফাউণ্ডলি ডিছৰাপ্ট কৰিলে ইণ্ডিয়ান ইকনমিৰ অৱস্থা বহুত বেয়া হ'ল, that we know. But this was not reflected in periodic labor force survey. This is periodic labor force survey. তাতে কি হ'ল, which covers a period between July of 1 year to June of the next. জুলাইৰ পৰা জুনলৈহে এইটো কাভাৰ কৰে। কিন্তু আমাৰ লকডাউনটো কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ল, মাৰ্চ 2020 পৰা ষ্টাৰ্ট হ'ল। চ' এইটোৱে গোটেই পিৰিয়ডটো কাভাৰ নকৰিলে, ৰাইট? চ' এজ এ ৰিজাল্ট আমি কি দেখা পাওঁ, ইণ্টাৰেষ্টিংলি আনএমপ্লয়মেণ্ট ৰেট কি হ'ল, UPSS আৰু CWSৰ যি দুটা মেথড আছে, ৰাইট, কাউণ্ট কৰাৰ, সেইটো ষ্টেণ্ডাৰ্ডৰ পৰা ফল কৰা দেখা পাওঁ 2019-20 আৰু 2021। আনএমপ্লয়মেণ্ট ৰেট কমি গ'ল। তাৰমানে কি, ইকনমিৰ অৱস্থাটো ভাল হ'ব লাগিছিল। আৰু আমি জানো যে কেনেকুৱা বেয়া অৱস্থা হৈছিল ইণ্ডিয়ান ইকনমিৰ, ইভেন কণ্ট্ৰেকশ্যনৰ ফেজলৈ গুচি গৈছিল ডিউৰিং দ্য ক'ভিড টাইমছ। চ' একচুৱেলি আনএমপ্লয়মেণ্ট ৰেটটো এগেইন প্ৰপাৰ ৰিয়েলিটিটো ৰিফ্লেক্ট কৰা নাই, ৰাইট? চ' আমি ৱে ফৰৱাৰ্ডটো চাম যে কেনেকৈ আনএমপ্লয়মেণ্ট ইছ্যুটো আমি টেকল কৰিব পাৰোঁ। প্লিজ নোট দিছ ডাউন। চাওক, ষ্ট্ৰাকচাৰেল আনএমপ্লয়মেণ্ট আছে, আৰু সেই গেপটো নোহোৱা কৰিবলৈ ষ্ট্ৰাকচাৰেলটো কি আছিলে, যে এজন মানুহে যি তেওঁ স্কিল ছেট লৈ আহিছে আৰু ইণ্ডাষ্ট্ৰীৰ যিটো স্কিল ছেট বিচাৰি আছে সেইটোৰ মাজত গেপ আছে, ৰাইট? সেইটোৰ মাজত ডিছক্ৰিপেঞ্চি আছে। চ' সেইটো আমি ঠিক কৰিবলৈ কি কৰিব লাগিব, প্ৰমোটিং স্কিল ডেভেলপমেণ্ট এণ্ড ভকেশ্যনেল ট্ৰেইনিং। এটা এক্সাম্পল কি হ'ব, নেশ্যনেল এডুকেশ্যন পলিচি অলৰেডি ভকেশ্যনেল এডুকেশ্যনৰ এটা ডাঙৰ কম্পনেণ্ট আছে, কম্পনেণ্ট অফ ইভেন ক্লাছ 6ৰ পৰাই ভকেশ্যনেল এডুকেশ্যন ইনকৰ্পৰেট কৰাৰ কথা নেশ্যনেল এডুকেশ্যন পলিচিয়ে কৈছে। কম্পনেণ্ট অফ ভকেশ্যনেল এডুকেশ্যন, ৰাইট? আৰু কি ধৰণৰ ইনিচিয়েটিভ আছে, স্কিল ইণ্ডিয়া, PMKVY, প্ৰধানমন্ত্ৰী কৌশল বিকাশ যোজনা,
আৰু কি আছে ষ্টেণ্ড আপ ইণ্ডিয়া কিহৰ কাৰণে মাৰ্জিনেলাইজ ছেকশ্যনবিলাকৰ এমপ্লয়েবিলিটি বঢ়োৱাৰ কাৰণে ৰাইট অ'কে চ' এনেকুৱা ধৰণৰ ষ্টেপছ লোৱা হৈছে ছেকেণ্ড কি কৰিব পাৰোঁ অকল যে গভৰ্ণমেণ্ট বা কৰ্পৰেট ছেক্টৰৰ থ্ৰুৱে এমপ্লয়মেণ্ট জেনেৰেট হ'ব লাগিব সেইটো ট্ৰু নহয় চ' আমি কি কৰিব পাৰোঁ encourage entrepreneurship and startups এইবিলাকৰ এক্সাম্পল কি হ'ব পাৰে আত্মনিৰ্ভৰ ভাৰত বা ষ্ট্ৰীট ভেণ্ডাৰ্ছৰ কাৰণে কি আছে PM স্বনিধি these are just small examples এইবিলাক যিবিলাক আপোনালোকে কোড কৰিব পাৰে বাট ইণ্ডিভিজুৱেলি যিবিলাক ডেভেলপমেণ্টেল ইনিচিয়েটিভছ আছে গভৰ্ণমেণ্টৰ সেইবিলাক আমি এটা বেলেগ এটা লেকচাৰ ডিছকাছ কৰিম বাট ইউ জাষ্ট হেভ টু আণ্ডাৰষ্টেণ্ড যে কেনেকুৱা ডাইমেনশ্যনত আমি কাম কৰিব পাৰোঁ আৰু কেনেকুৱা ডাইমেনশ্যনত আনএমপ্লয়মেণ্ট আঁতৰোৱাৰ কাৰণে বা এমপ্লয়মেণ্ট জেনেৰেট কৰাৰ কাৰণে ইকনমিক এক্টিভিটি বুষ্ট কৰাৰ কাৰণে কাম চলি আছে ইণ্ডিয়াত ৰাইট অ'কে তাৰপিছত ষ্টাৰ্টআপৰ কাৰণে বেলেগ বেলেগ স্কিম আছে আপোনালোকে জানে থাৰ্ড বুষ্ট দ্য manufacturing sector that's industry manufacturing sector আৰু ইণ্ডাষ্ট্ৰি এইবিলাকক আমি বুষ্ট কৰিব লাগে কিয় মেনুফেকচাৰিং ছেক্টৰটো কি হয় প্ৰাইমেৰী ছেকেণ্ডেৰী টাৰ্চিয়াৰী তিনিটা ছেক্টৰ আছে এতিয়া প্ৰাইমেৰী ছেক্টৰ মানে কি বেছিক যিবিলাক ইকনমিক এক্টিভিটি যিটো আমি জিৰ'ৰ পৰা ষ্টাৰ্ট কৰোঁ ফৰ এক্সাম্পল এগ্ৰিকালচাৰ ফৰ এক্সাম্পল মাইনিং এইবিলাক প্ৰাইমেৰী ছেক্টৰৰ ভিতৰত পৰে ছেকেণ্ডেৰী ছেক্টৰ মানে কি বেচিকেলি মেনুফেকচাৰিং ছেক্টৰ টাৰ্চিয়াৰী ছেক্টৰ কি হয় ছাৰ্ভিচ ছেক্টৰটো টাৰ্চিয়াৰী ছেক্টৰ বুলি কয় ন মেনুফেকচাৰিং ছেক্টৰত ইণ্ডিয়াৰ কণ্ট্ৰিবিউশ্যন বহুত কম ৰাইট ইণ্ডিয়াই প্ৰাইমেৰীৰ পৰা ডাইৰেক্ট টাৰ্চিয়াৰীলৈ জাম্প কৰিলে বুলি কোৱা হয় মানে ছাৰ্ভিচ ছেক্টৰ বহুত মানুহ ইণ্ডিয়াত ইনভল্ভ আছে আৰু এগ্ৰিকালচাৰত বহুত মানুহ ইণ্ডিয়াত ইনভল্ভ আছে য'ত নেকি মেনুফেকচাৰিং ছেক্টৰটোত সিমান GDP জেনেৰেট নহয় বা মানুহ কম ইনভল্ভ আছে এইটোত কিয় আমি বুষ্ট কৰিব লাগে বিকজ মেনুফেকচাৰিং এনেকুৱা ধৰণৰ এটা বস্তু যিটো লেবাৰ ইণ্টেনচিভ হয় হোৱাট ইজ লেবাৰ ইণ্টেনচিভ লেবাৰ ইণ্টেনচিভ মানে যিটোত লেবাৰৰ সংখ্যাটো বেছি লাগে তাৰমানে কি তাতে এমপ্লয়মেণ্ট বেছিকৈ জেনেৰেট হয় ৰাইট চ' তাৰ এক্সাম্পলটো কি হ'ব পাৰে MSME ছেক্টৰটোত আমি বহুত ফ'কাছ কৰিব লাগে তেতিয়া কি হ'ব স্মল মাইক্ৰ' এণ্ড মিডিয়াম এণ্টাৰপ্ৰাইজেছ ৰাইট ডেট ইজ MSME আৰু MSME ছেক্টৰটোত বহুত এমপ্লয়মেণ্ট জেনেৰেট হোৱাৰ পটেঞ্চিয়েল আছে ৰাইট আৰু প্ৰডাকশ্যন বুষ্ট কৰিবলৈ PLI স্কিমটো আপোনালোকে এক্সাম্পল দিব পাৰে প্ৰডাকশ্যন লিংকড ইনচেণ্টিভ ফ'ৰ্থ ৰুৰেল লেভেলত এমপ্লয়েবিলিটি বঢ়াব লাগে আৰু বেলেগ বেলেগ এক্টিভিটি ষ্টাৰ্ট কৰিব লাগে তাৰ ভিতৰত কি হ'ব পাৰে ডাইভাৰ্চিফিকেশ্যন অফ এগ্ৰিকালচাৰ বেলেগ ধৰণৰ ক্ৰপ বেলেগ ধৰণৰ যদি কেছ ক্ৰপ বা হৰ্টিকালচাৰেল ক্ৰপছ আমি ইনকৰ্পৰেট কৰোঁ এগ্ৰিকালচাৰ এক্টিভিটিৰ লগত চিম্পল যিবিলাক ৰাইচ আছে হুইট আছে এইবিলাকৰ লগত যদি আমি যিবিলাক এনেকুৱা ধৰণৰ ক্ৰপছ আছে যিবিলাক ক্ৰপত ফাৰ্মাৰজনৰ ইনকাম বাঢ়ে তেনেকুৱা ধৰণৰ বস্তু যদি ইণ্ট্ৰডিউচ কৰোঁ বা এমফেচিছ কৰোঁ তেতিয়া লাভটো কি হ'ব যিটো এমপ্লয়মেণ্ট থাকিব সেই ফাৰ্মাৰজনৰ দেট উইল বি গেইনফুল এমপ্লয়মেণ্ট ৰাইট সেইটো মিনিংফুল হ'ব কিহৰ কাৰণে বিকজ তেওঁ এটা ছাবষ্টেঞ্চিয়েল এমাউণ্ট অফ
ইনকাম জেনেৰেট কৰিব পাৰিব আৰু তেওঁ যেতিয়া জেনেৰেট কৰিব সেইটো এটা ভাৰ্চুৱেছ চাইকেল ওলাই দিব ভাৰ্চুৱেছ চাইকেল মানে কি ভাল চাইকেল ইকনমি সেইটো কেনেকৈ জেনেৰেট হ'ব চাওক আই থিংক এটা লেকচাৰত মই অলৰেডি এইটো বস্তু মেনশ্যন কৰিছোঁ এক্সাম্পলটো যে যদি ফাৰ্মাৰ্ছৰ ইনকামটো বাঢ়ে তেতিয়াহ'লে তেওঁ ক্ৰয় ক্ষমতা বাইং কেপাচিটি ইনক্ৰিজ হ'ব আৰু তেওঁ যদি বাইং কেপাচিটিটো ইনক্ৰিজ হয় তেতিয়াহ'লে তেওঁ লোকেল মাৰ্কেটছৰ পৰা বেছি বস্তু কিনিব পাৰিব লোকেল মাৰ্কেটছৰ পৰা যদি তেওঁ বেছি বস্তু কিনিব পাৰে তেতিয়াহ'লে সেই মাৰ্কেটবিলাকত যিবিলাক আৰ্টিজান আহে বা বেলেগ বেলেগ সৰু সৰু বিজনেছমেন আহে তেওঁলোকৰো লাভ হ'ব এণ্ড ইট উইল হেল্প এভৰিবডি ৰাইট চ' ইন দ্য লং ৰান ইট উইল বুষ্ট এমপ্লয়মেণ্ট চাকৰিৰ সংখ্যাটো বঢ়াব আৰু কি আছে encourage FDI and ease of doing business. যিমানে বাহিৰৰ পৰা কেপিটেল ইনফিউজন হ'ব যিমানে ইজ অফ ডুইং বিজনেছ থাকিব সিমানে বিজনেছৰ এষ্টাব্লিছমেণ্টটো বেছি হ'ব ৰাইট আৰু তাৰ ফলত এডিশ্যনেল এমপ্লয়মেণ্ট জেনেৰেট হ'ব social security বঢ়াব লাগে যিবিলাক ছেক্টৰ আছে তাতে বেছিক যিবিলাক social security norms আছে সেইবিলাক ফুলফিল হ'ব লাগে এটা চিম্পল এক্সাম্পল মই দিব পাৰোঁ যে যদি হেল্থ ইঞ্চুৰেঞ্চ সকলোকে দি দিয়া যায় ৰাইট তেওঁলোকক যদি some sort of pension facility available কৰি দিয়া যায় তেতিয়াহ'লে জানো সেই যিটো জব অপৰচুনিটি হয় সেইটো বেছি লিউক্ৰেটিভ হৈ নাযাব এট্ৰেক্টিভ হৈ নাযাব তেতিয়া কি হ'ব যিবিলাক মানুহ আউট অফ লেবাৰ ফ'ৰ্চ পাৰ্টিচিপেশ্যন আছে লেবাৰ ফ'ৰ্চৰ বাহিৰত যিখিনি মানুহ আছে যিবিলাক মানুহে জব বিচাৰি ফুৰা নাই তেওঁলোকৰো চাগে বহুতজন জব বিচাৰা ষ্টাৰ্ট কৰিব ত' ছ'চিয়েল ছিকিউৰিটি বহুত ইম্পৰ্টেণ্ট এছপেক্ট হয় which is often neglected in terms of increasing the employability right okay finally some important data so 2007 periodic labor force survey এটা কি কয় unemployment rate 6.1% আছিল which is an all-time high এইটো 2022-23 latest যেটো ডাটা আছে সেইটো 3.2%লৈকে ডিক্ৰিজ হোৱা বুলি কোৱা হৈছে না আমি ইমানখিনি ডিছকাছ কৰি এইটো বুজি যাব লাগে যে এই যেটো ডিক্ৰিজ হৈছে এইটো স্কিউড হয় স্কিউড মানে ইয়াত একচুৱেল সিচুৱেশ্যন অফ দ্য ইকনমিটো ওলাই অহা নাই ৰাইট so we have to be careful about this data ইমান drastically জানো আমাৰ ইকনমি ইমপ্ৰুভ হৈছে this is highly doubtful right okay but still এই ডাটাটো আপোনালোকে কোট কৰিব পাৰে যদি কিবা এটা পজিটিভ এংগল দিব লাগে এমপ্লয়মেণ্টৰ ফালৰ পৰা can conclude with this data I will conclude with another data ডাটাতকৈ বেছিটো কোট হয় sorry this is a quote কোটটো কোনে কৈছিলে 1932 famous engineer and statesman M. Vishweswaraya spelling to is VIS pointed out তেওঁ কি কৈছিলে the educated in the country is suffering the most from lack of employment so etu ketia koisile 1932
1932 is almost 90 years back. Right? তেওঁ কি কৈছিলে তেতিয়া? The educated in the country is suffering the most from lack of employment. আৰু সেইটো এতিয়াও ইভেন ট্ৰু, এতিয়া ট্ৰু। সেইটো প্ৰুফটো কি যে আমি দেখিলোঁ যে এতিয়া পিৰিয়ডিক লেবাৰ ফ'ৰ্চ ছাৰ্ভে মতে 2022-23 আনএমপ্লয়মেণ্ট ৰেট হৈছে 3.2%। আৰু সেইটো অলৰেডি বহুত ল' দেখাই আছে, বিকজ বহুত ফেক্টৰ কনচিডাৰ হোৱা নাই। সেইটোতো অলৰেডি আমি বুজিছোঁৱে। বাট এতিয়াও য'ত নেকি অভাৰঅল আনএমপ্লয়মেণ্ট ৰেটটো ইমান ল' দেখাই আছে, ইভেন তেতিয়াও গ্ৰেজুৱেটবিলাকৰ যিটো আনএমপ্লয়মেণ্ট ৰেট সেইটো ওৱান অফ দ্য হায়েষ্ট, that is 13%+। চ' আজিৰ পৰা 90 বছৰ আগতে কোৱা এটা কথা, ইমান পাৰ্টিনেণ্ট কথা, যে এডুকেটেড যিখিনি আছে সেইখিনি মানুহে বেছি এমপ্লয়মেণ্টৰ অপৰচুনিটিৰ পৰা আঁতৰত আছে। ৰাইট? সেই কথাটো এতিয়াও ট্ৰু আছে। তাৰমানে কি? তাৰমানে এমপ্লয়েবিলিটিৰ ক্ষেত্ৰত ইণ্ডিয়ান গভৰ্ণমেণ্টে বা কৰ্পৰেট ছেক্টৰে, প্ৰাইভেট হওক গভৰ্ণমেণ্ট ছেক্টৰ হওক, কৰিব লগা বহুতখিনি আছে। It also includes the education sector. Right? So with this, I will conclude this lecture. ইয়াৰ পৰা আপোনালোকে এইখিনি টেক এৱে লওক যে একচুৱেলি মেজাৰ কেনেকৈ কৰা হওক আনএমপ্লয়মেণ্ট ৰেটটো, ফাৰ্ষ্টলি। ছেকেণ্ডলি, সেই মেজাৰমেণ্টত কি কি লেকুনাজ আছে, কি কি প্ৰব্লেমছ আছে। থাৰ্ডলি, অভাৰঅল পিকচাৰটো কি আনএমপ্লয়মেণ্টৰ ইণ্ডিয়াৰ, সেইটো আপোনালোকে বুজাটো উচিত। ফ'ৰ্থলি, গভৰ্ণমেণ্টে কি কি ষ্টেপছ লৈ আছে বা কি কি ডাইৰেকশ্যনত তেওঁলোক যাবলৈ চেষ্টা কৰিছে to mitigate this problem of unemployment. Right? That is all. Thank you.